বন্ধুসকল নমস্কার, আজি আপোনালোকক অন্য এটা ভিডিওলৈ স্বাগতম জানাইছোঁ। আজি বগীবিলৰ ফালে আহি আছোঁ আৰু বগীবিলত কাঞ্চনজংঘা মানে শুনি আছোঁ নামটো, কিন্তু মই এদিনো অহা নাই। আজি বতৰটো অকণমান ভাল হোৱাৰ কাৰণে মানে এবাৰ ফুৰি আহোঁ বুলিয়ে আহিলোঁ আৰু তাত গৈ উঠিলে মানে আপোনালোকক দেখাম বাৰু। আৰু উঠিব পাৰোঁ নাজানো আৰু, কিমান টাইমত কেনেকৈ কেতিয়া চলে সেইটোও গম নাপাওঁ। এতিয়া মই গৈ আছোঁ, এতিয়া বগীবিলৰ ফালে এতিয়া সোমাবলৈ লৈছোঁ। এয়া আহি আহি বগীবিলৰ ওচৰ পাইছোঁহি আৰু বগীবিললৈ সোমাই যোৱা আছেতো। এয়া মই গাড়ী ভিতৰৰ পৰা অকণমান দেখাই দিছোঁ, বৰ ধুনীয়া জেগা এডোখৰ আছে। এইয়া আহি আহি পালোহি, নামিলো। এই ভাইটিহঁতে, ভাইটি বুলি কৈছো দেই, এই ভাইটিহঁতে এটা টিকেট দিব আৰু যদি আমি কাঞ্চনজংঘাত উঠো কেইটকা লাগে। বন্ধত গ'লে আপোনাৰ দুটা ফ্ল' আছে, ওপৰৰ ফ্ল' ইকনমিক ক্লাছ 300, তাত টি আৰু ৱাটাৰ বটল ইনক্লুড থাকে, আৰু তলৰ প্ৰিমিয়ামত 700, দুটা স্নেক্স কফি বা চাহ, এটা ফুড চেল, এটা ৱাটাৰ বটল ইনক্লুড, আৰু অন্য কিবা লাগিলে অৰ্ডাৰ কৰিব পাৰে। 50 মিনিট সময় ঘূৰাব, 50 মিনিট আৰু যদি বটল নাযায় তেতিয়া এণ্ট্ৰি টিকেট ল'ব লাগে 30 মিনিট। অঁ, ইয়াত নগ'লে মানে 30 ৰুপিজ দিব লাগিব এণ্ট্ৰি টিকেট। ঠিক আছে, আমি এতিয়া চাওঁ অকণ ঘূৰি ফুৰি। গধূলি অহাত বেছি ভাল লাগিলে, ছানছেট সময়ত বা ৰাতি লাইটৰ ভিউটো ভাল লাগে। আমি এতিয়া টিকেট কাটিছোঁ আৰু এই বগীবিল ব্ৰিজবোৰ হোৱাৰ কাৰণে আমি এতিয়া এইবোৰ উঠি নাই পোৱা যে, সেইকাৰণে উঠিবলৈ মন গৈছে। আগতে উঠিছিলোঁ, মই উঠিবলৈ নাই পোৱা যে, এই উঠিবলৈ অহা নাই চেনাই আছে। আহিছে আপোনালোকে উঠিবলৈ, এটা ফূৰ্তি এটা। অঁ, আমিও ডিব্ৰুগড়, আমি খনিয়া গাঁও। আৰু ইয়াত ডাইনিং টেবুল আছে আৰু আপোনালোকে ভাত অৰ্ডাৰ দি ইয়াত খাব পাৰে। আৰু ইয়াত আমি কিন্তু ইয়াত নাই লোৱা ছিটটো, ওপৰত লৈছোঁ। কোনোবা আহিলে এফালেও আহিব পাৰে, ইয়াৰ উঠি পিনে বাহিৰৰ পৰা চাই যাব পাৰে। এইটো ভাল লাগিছে, খুব ধুনীয়া লাগিছে দেই, আহিলোঁ ভাল লাগিছে। আজি মানুহ নাই, এইটো চাইডে এফালেও যাব পাৰে। মই এতিয়া এনেই দেখাই দিছোঁ, এফালে আছে, এফালে বাথৰুম আছে, এইটো চাইডে ইয়াত, এইফালে লেট্ৰিন বাথৰুম আছে ইয়াত।
এইটো এইটো সাইডে ইয়াৰ মেচিন চেচিন আছে, ইয়াতো পানী দেখিছে। অ তোমালোকে চলাবা নেকি ভাইটি? হে এই ইঞ্জিনটো মই দেখাই দিছোঁ দেই অকণমান, এই ভাইটিয়ে চলাব চা, এইফালে অকণমান দেখাই দিয়া আকৌ তোমালোকে যে ইমান এটা হেভি কাম কৰি আছা, হয় নে ভাইটি? সোমাব পাৰোঁ নে অকণমান? এইয়া এই ভাইটিহঁতে চলাব, শিকে ইমান ধুনীয়া কাম এটা কৰি আছে। কেইটা বজাত যাব এতিয়া এখন? অঁ ঠিক আছে, অ বাইদেউ আহক আহক আহক, উঠক ওপৰত যাওক। এইবোৰ আলহী দেই, এইবোৰ মই চিনি নাপাওঁ, এতিয়া চিনাকি হ'ম ওপৰত ন বাইদেউ? অঁ অঁ বলক, আমিও আহি আছোঁ বলক। ডিব্ৰুগড় পৰা? লখিমপুৰ পৰা। অঁ বহুত দূৰৰ পৰা আহিছে বলক। হে লখিমপুৰ ফেৰীত উঠি আগতে আমনি নালাগিল, এতিয়া উঠি পাইছে। এই ভিতৰতে খাব পাৰিব, খোৱা বোৱা চব সুবিধা আছে, বনাই আছে, হয় না ভাইটি? চব ৰেডি হৈ আছে, আহক। মোৰ লগৰীয়া বহুত আছে, মোবাইল ভিডিঅ' চাই থাকে, আৰু কেতিয়াবা কিছুমানে চাবলৈ মন গ'লে আহিব পাৰে, ইয়াত খানা চানা চব আছে। এই আমি ওপৰলৈ আহিলোঁ, ওপৰখন কি ধুনীয়া চাওকচোন, বহুত ধুনীয়া। এয়া আজি ইমান মানুহ নাই বোলে, এইয়া খুব ধুনীয়া লাগিছে। এইবোৰ জেকেট ৰাখিছে, কেতিয়াবা হঠাতে এক্সিডেণ্ট হ'লে এইবোৰ জেকেট ৰাখিছে, অৰেঞ্জ কালাৰ এইবোৰ জেকেট ৰাখিছে, কেতিয়াবা হঠাতে কিবা হ'ব লাগিলে পিন্ধিবলৈ পাৰিব আৰু। এয়া আমাৰ মালিকে আহি বহি আছেহি, এয়া মই বহিম, এতিয়া মই দেখাই লৈছোঁ। এয়া আগত ধুনীয়াকৈ ফুলৰ টাব কেইটামান সজাই ৰাখিছে, দেখিবলৈকে ধুনীয়া লাগিছে। খুব ধুনীয়া লাগিছে কিন্তু দেই, মই ভবাই নাছিলোঁ ইমান ধুনীয়াকৈ যে এখন বনাইছে বুলি, খুব ভাল লাগিছে। চাওকচোন ইমান ডাঙৰকৈ বনাইছে। এতিয়া আমাৰ এখন যাব সময় হোৱা নাই আৰু, কিন্তু আজি মানুহ কম আছে বোলে। এয়া চলিবলৈ আৰম্ভ কৰিছে আৰু আমি এতিয়া গৈ আছোঁ, আৰু বেছি সময় নহয়, 50 মিনিটমান চলিব। আৰু আপোনালোকৰ মানে ফেৰীৰ পৰা আৰু যিখিনি দেখোঁ আপোনালোকক মই দেখুৱাবলৈ বিচাৰিম বাৰু। আৰু মোৰ কাষতে এগৰাকী আলহী আছে, নাহকতীয়াৰ পৰা আহিছে, এয়া বাইদেউ। এই বাইদেউৰ লগতো বহুত কথা পাতিলোঁ, কিন্তু আপোনালোকক মই কথাখিনি পতা শুনাব পৰা নাই, কিন্তু ইয়াত গান লাগি আছে কাৰণে মই মিউট কৰি ৰাখিছোঁ, আৰু ইউটিউবত দিলে মানে গান থাকিলে অকণমান অসুবিধা হয়। আপোনালোকে ঘৰতে থাকি ধুনীয়াকৈ কাঞ্চনজংঘাখন চাওক আৰু বগীবিল বীচখন চাওক, আৰু কিমান ধুনীয়া লাগিছে পৰিৱেশটো। আৰু অকণমান মানে ভিডিঅ'টো চালেই বুজি নাপাব, সম্পূৰ্ণকৈ আপোনালোকে চাব ভিডিঅ'টো, আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় লাইক কৰিব, কমেণ্ট লিখিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰি ল'ব, তেতিয়া নতুন নতুন ভিডিঅ' আপোনালোকে দেখিবলৈ পাব। মই নতুন ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰিম। এইয়া বাইদেউ মোক তামোল দিছে দেই, চাওঁ বাইদেউ এফালে চাওক। ক'ত ঘৰ গ'লে বাইদেউ? লখিমপুৰ। অঁ লখিমপুৰ পাইছে, মাহঁতে লৈছে দেই। মা এয়া আপোনাৰ মা হয় বাইদেউ? আপোনালোকে ক'ৰ পৰা আহিছে ক'লে? লখিমপুৰ। অঁ লখিমপুৰ পাইছে। অঁ দাদা, এয়া দাদা আপোনাৰ? অঁ যি নাতি এইফালে আছে, এতিয়া বাইদেউ তামোল এখন দিলে খাওঁ আৰু, ঠিকে আছে ন বাইদেউ? এতিয়া আকৌ ঘৰলৈ যাবগৈ, এনেই উঠিবলৈকে আহিলে, ফুৰিবলৈ আহিলে, ইমান দূৰৰ পৰা লখিমপুৰ পৰা আহিছে, লখিমপুৰ পৰা আহিছে চাওকচোন।
লালু শুনিছো তালে যাব লাগিব, তথাপিতো এখনত উঠিবলে আহিছে, তেতিয়াহলে ফেৰি নোহোৱাৰ কাৰণে আমাৰ দিগদাৰ হ'ল ব্ৰিজ বনাই দিয়াৰ কাৰণে, তেনেকুৱা হৈছে ন। নাই এইটো এখেতে যে এখন বনাব লাগে বুলি যে জানিলে, মানুহৰ ল'ৰা ছোৱালী অলপ ভাল লগা বোলে, অঁ ফৰকাল হৈছে এনেই ভাল লাগিছে, হয় হয় ভাল লাগিছে ভাল লাগিছে, ঠিক আছে বাইদেউ। ভিডিওটোত মিউজিক থকাৰ কাৰণে মই গানটো মিউট কৰি ৰাখিছোঁ। এয়া বগীবিল ব্ৰিজখন মই তলৰ ফালৰ পৰাই দেখাই দিছোঁ, কিমান দীঘল আৰু ব্ৰিজখন পূৰা চিধা, কিন্তু শদিয়া ব্ৰিজখনৰ গোটেই নহয়। এয়া মই দুইফালেই দেখাই দিছোঁ আৰু এইটো ছাইডে দেখাই দিছোঁ, এইটো ছাইড হৈছে লখিমপুৰ ফালৰ ছাইড। এয়া কিমান দীঘল চাওকচোন, এয়া কিছুমানে দেখা নাই নহয় সেইকাৰণেহে মই দেখাই দিছোঁ, আৰু দুখা মাহঁতো ওচৰখিনিতো দেখিছে, দূৰণি কিছুমানেও দেখিছে, কিন্তু আৰু বহুতে দেখাও নাই, সেইকাৰণেহে মই এনেই দেখাই দিছোঁ আৰু।